बहुत लाल किया हमने अपने एक दूसरे के एपिसोड में, नाम है ऐसे रंजीत लाल बोलो। হেল্ল' নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আপোনালোকৰ শ্ব' অযান্ত্ৰিক। মই উদয়ন দ্বাৰা আজি আসন লৈছোঁ অ'এছএছৰ, কাৰণ আমাৰ আজিও বহুত আনপ্লেন শ্বুট হ'ল, কাৰণ আমি প্লেন কৰা নাছিলোঁ। হঠাতে দুজন অতিথি পাই গ'লোঁ, ধৰি বান্ধি আনি বহাই দিলোঁ। চ' আমাৰ ওচৰত আজি কেমেৰা বেকত থাকিবলৈ কোনো নাছিলে, সেইকাৰণে অ'এছএছে ক'লে এই ভাৰটো মই ল'ম, কেমেৰা মই চলাম। আৰু যিহেতু আমাৰ এটা ট্ৰাইপড এতিয়াও কিনিবলৈ পইচা হোৱাগৈ নাই, আপোনালোকে আৰু ছাবস্ক্ৰাইব কৰক প্লিজ, সেই নতুন ডাঙৰ ট্ৰাইপড এটা কিনিম, তেতিয়া অ'এছএছ ইয়াত বহিব পাৰিব। চ' একদম পূৰা স্মেশ দ্য ছাবস্ক্ৰাইব বেল আইকন, লগৰবোৰক জোৰ কৰক, চবকে ধৰি বান্ধি আনি পেলাই এনেকৈ ছাবস্ক্ৰাইব কৰক, কাৰণ এইটো আপোনালোকৰ ফেভৰেট শ্ব' অযান্ত্ৰিক। বাৰু যি কি নহওক, থাম্বনেইল দেখি বহুতে চিনি পাইছে, বহুতে চিনি পোৱা নাই যদি হিয়ৰ লছ। বাৰু যি কি নহওক, ধেমালি বহুত হ'ল। দে আৰ দ্য ফাইনেষ্ট এক্টৰ্ছ ডেট উই হেভ, এজনটো বিৰাট ভাল মিউজিচিয়ান, এক্টৰ আছিলে, মিউজিচিয়ান বনিলে আকৌ এক্টৰ, মানে ৰোলাৰ কোষ্টাৰ ৰাইড এনজয় কৰি আছে। মোৰ দুইজনে একদম বহুত মৰমৰ, মোৰ শ্ৰদ্ধাৰ মোৰ দাদা, আহক চিনাকি হওঁ, জয় কাশ্যপ আৰু ৰঞ্জিত লাল বৰুৱা। হেল্ল' ৱেলকাম টু অযান্ত্ৰিক। আচলতে বস্তুটো উল্টা হ'ল, আমি আহিলোঁ, আমি আহিছোঁ, আমি আহিছোঁ অযান্ত্ৰিকত আহিবলৈ ইমান ইচ্ছা, আৰু তাক ধৰি আনিছোঁ, তাৰমানে সি মানে আমাক ধৰি অনা নাই, হয়নে? আৰু কি, আমি অযান্ত্ৰিক কেতিয়া আহিব, কেতিয়া মাতিব, আমি ইউডিটো ইউডিৰ লগত মই কনচাৰ্ণ কৰিলোঁ, এই কৰিলোঁ, ভাবি নামাতে, মনটো ইয়ালৈকে দেখে, চবকে মাতিছে, আজি ভাবিলোঁ আজি ইয়াক লগ পাওঁ, ইয়াক অযান্ত্ৰিক, আমি মাইক চাইকৰ ওচৰত বহি এইবিলাক লগাই মেলি, এইবিলাক লগাই কেতিয়া লাইটিঙৰ মাজত হোষ্ট আহিব, কেতিয়া হোষ্ট আহিছে, আৰু ষ্টাৰ্ট লাগিছে, আমি পাৰ্টি কৰি আছোঁ, শ্ব' ষ্টাৰ্ট, ফুল পেণ্ট পিন্ধি আহিছোঁ, সেইটো দেখুৱাই দিছোঁ। বাৰু যি কি নহওক, চবতকৈ মজা কথাটো হৈছে আজি অ'এছএছ বেচেলাৰ, অ'এছএছ নাই কাৰণে বেয়া লাগি আছে, পিছফালে পিছফালে আছে, অ'এছএছ এবাৰ মুখখন দেখুৱাই দিবা গোটেই শ্ব'টোত এবাৰ আহি, গতিকে ষ্টাৰ ফিলটো আজি বেলেগ মজা লাগিছে একদম, মানে বুজিছে, মানুহ ৰখি আছে, মোৰ দেৰি হৈছে, আহি পাইছে, একদম লগালগ শ্ব'ট ষ্টাৰ্ট, এই নহয়ো দহটা কাম ৰাখি থৈছোঁ, বুজিছে, তোমাক লাগে লাগিছে, আজি এপিছোডটো বহুতে বেছি ফান হ'ব, আই এম ভেৰি শ্বৰ, কাৰণ দুইজনে মানে যিহেতু কৈছোঁ, অলৰেডি উল্লেখ কৰিলোঁ যে মোৰ লগত আমি একেলগে কাম বহুত কৰিছোঁ, চ' এনেকুৱা হৈছে আজি আমি কথা পাতিম, এটা সৰু সৰু খুটকা প্ৰমোশ্যন বি কৰিলিংগে আজি, ঠিক আছে, আমাৰ তিনিজনক যদি আপোনালোকে চাব বিচাৰে তেতিয়াহ'লে আপোনালোকে নতুনকৈ আমাৰ এখন ৱেব ছিৰিজ আহিছে মৃত্যুঞ্জয়, তেখেত মৃত্যুঞ্জয়, আপোনাক কোনটো নামে চিনাকি দিওঁ এতিয়া, এইটো চালে গম পাব মানে, মই নিজে নাজানো মোৰ একচুৱেল কেৰেক্টাৰ নামটো, এইটো আপোনাৰ দুটা নাম কৰিলে স্পইলাৰ হৈ যাব, কেৰেক্টাৰ দুটা নাম যদি মই কৈ দিওঁ স্পইলাৰ হৈ যাব, গম পাই যাব তেতিয়া, চ' সেইকাৰণে তেওঁৰ নামটো কি আপোনালোকে জানিবৰ কাৰণে আপোনালোকে প্লিজ গৈ মৃত্যুঞ্জয় ছিৰিজখন চাওক, ৰিল ড্ৰামা এটা এপ আছে, তাত কি কয় ষ্ট্ৰিমিং হৈ আছে, ষ্ট্ৰিমিং হৈ আছে, ভাল ৰেছপঞ্চ পাইছোঁ, বিশ্বাস কৰক, প্লিজ চাওকচোন, বেয়া হ'লে আমাক কমেণ্ট কৰিব। বাৰু যি কি নহওক, কাৰ লগ মানে ক'ৰ পৰা ষ্টাৰ্ট কৰোঁ, মই ৰঞ্জিত দাৰ কথা কওঁ, ৰঞ্জিত দাৰ লগৰ পৰা ষ্টাৰ্ট কৰোঁ প্ৰথম, মানে যেতিয়া মই তেওঁক প্ৰথম মানে লগ পাইছোঁ, কাম কৰিছোঁ, আমি চিনেমাখনত ফাৰ্ষ্ট লগ পাইছোঁ, গুৱাহাটী ডায়েৰিজ নহয় জানো, তাৰ আগত তেওঁৰ কাম দেখি আছোঁ, কিন্তু কেতিয়াও ভালকৈ কথা পতা নাছিলোঁ, মানে ইমান মানে ক্লজ হোৱা নাছিলোঁ, তাৰপিছত আমি কাম কৰি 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 অফ লেটলি আমি কি গম পালোঁ জানে, বিৰাট ডাঙৰ ৰহস্য এটা আমাৰ ওলালে নহয়, আমি ৰিলেটেড, ৰিলেটেড মানে উই আৰ কাজিন, কি কয় বে, মই ধৰিছোঁ কিন্তু দেই, সেইকাৰণে সেইকাৰণে মৃত্যুঞ্জয় দুইজনে একেই হৈ গ'ল, মানে এইবোৰ কৈ দিছে, আমি কৈ দিছোঁ, আমি স্পয়লাৰ দিব নোৱাৰোঁ, সেইটো কৈ দিলে মানে সেইটো একো গম নাপায়, পাৰিলে স্পয়লাৰ দিব, বেছিকলি কি নাজানো আৰু, মানে কাৰণ মৃত্যুঞ্জয়ত মত লগ পাইছোঁ একেলগে তিনিজনক, সেইকাৰণে মানে এনেও ওলাই যায়, মোৰ মৃত্যুঞ্জয়টো ওলাই গৈছে, কি কৰিম এতিয়া, ভিতৰত সোমাই আছে, ভিতৰত পাৰছৰ বহুত শক্তি আছে, মাৰি দিওঁ নি, বাৰু যি কি নহওক, সঁচাকৈ কেনেকৈ হ'ল জানো, কেনেকৈ এতিয়া মানে তেওঁৰ মাক আৰু মোৰ দেউতা বিলং টু দ্য চেম ফেমিলি, অ'কে, চেম ৰুটছ একচুৱেলি, ফ্ৰম দ্য চেম ট্ৰী, মানে এজোপা গছৰ শিপাবোৰ চবেই, মানে আমি এই কাদম্বৰীত আছিলোঁ,
ষ্টুডিঅ' এটাত আমি কিবা কি কাৰণত লগ পাইছিলোঁ সেইদিনা আমি আমি এৰেঞ্জ টু বুলি এটা শ্বুটিং কৰি আছোঁ বাই দ্য ৱে আজি প্ৰমোশনে প্ৰমোশন ডিগিট ধৰিবা আৰু কিমান কৰে সবাই প্ৰমোশন কৰিছে পইচা কোনে দিছে কোনো নিদিয়ে আমাক পইচা সেইকাৰণে আমি নিজৰ প্ৰমোশন কৰিছোঁ মই প্ৰথম এৰেঞ্জখনতে দেখা মানে আই মিন ভালকৈ চাইছোঁ আপোনাক এনেও আগতো বাৰু চাই থাকোঁ কিন্তু সেই সেই পোষ্ট সেইটোত কিবা এটা আমাৰ নহয় তেতিয়া শ্বুট হোৱা নাছিলে শ্বুট আৰম্ভ নাছিলে নহয় আমি ডিছকাশ্যনত গৈছিলোঁ ডিছকাশ্যনত গৈছিলোঁ তেতিয়া এই দুৱাৰা মোৰ মা দুৱাৰা আছিল এই গোলাঘাটৰ কথা কৈ আছে তেতিয়া মোৰ লাগিলে কেৰেক্টাৰটো ইয়াৰ পাৰ্চনেলিটিটো অলপ কিবা এটা লাগিছে এনেকুৱা যেন দুৱাৰা মানে চব কানেক্টেড নেকি বাৰু নাই গোলাঘাটৰ দুৱাৰা মোৰ মাৰ গোলাঘাট তাৰপিছত পাতবিলাকে বহুত দূৰত পিছত লগ পাইছে অ' তই মানে কইনচিডেণ্টলি তাৰপিছত তোমাৰ ভণ্টিনে কোনোবাই হেৰি কৰিলে না মোৰ বা মোৰ বৰ্তা ছোৱালী আমি দুটা একেলগে ফটো এখন দিছোঁ তলত কমেণ্ট কৰিছে ভালে নাইচ টু চি মাই বোথ ব্ৰাদাৰ্ছ টুগেডাৰ তেতিয়া মই শ্বিয়ৰ বিচাৰিবই ভাইয়ে মানে তেতিয়া সেইদিনাখন কনফাৰ্ম হৈ গ'ল তাৰপিছত জয়দাৰ কথা যদি কওঁ জয়দাক মই প্ৰথম লগ পাইছিলোঁ তোমাক কোন গাগৰি গাগৰি গানটো তুমি কৈছিলা কি কৈছিলা গাগৰি কঁকালত কোনোবা এটা গান কৈছিলা কোনটো গান কৈছিলা এইখনি গাঁও বহুত সেইবোৰ মোৰ মনত নাপালে মই একো সেইবিলাক মোৰ এনেকুৱা লাগে সেইবোৰ শুনিলে মই যেন মই পিছৰ জন্মত আছিলোঁ কণমানি পোৱালি বহুত এতিয়াও নাজানে সেই ল'ৰাটো সেইটো সেই ল'ৰাটো এক্সেক্টলি বহুতে নাজানে সেইকাৰণে মই ক'ব বিচাৰোঁ সেই গানটো যদি আপোনালোকে চাইছে যদি নাই চোৱা এতিয়াই গৈ চাওক এইখিনিতে পজ কৰক এইখনি গাঁও সেইটো নহয় আৰু আছে ভাই জালগুৰি হৰিয়াৰে হৰিয়াৰে চাই কে বাগানে হাগৰি কাখিন কলা এইবোৰ মানে মই কেতিয়াবা চাইটো নিজকে ভাবি এইটো মই নেকি বে আৰে তেতিয়াহ'লে এটা কথা কয় আগতে এইবোৰ গান শুনাই শুনাই মায়ে মোক স্কুলৰ পৰা হৈছে ভাত খুৱাইছিলে মানে কিমান মানে মই মানে কিমান মোৰ মানে পকিছে এতিয়া এইবিলাক মানে সেইটো বুজাব বিচাৰিছোঁ মই শ্যামনকো দিওঁ শ্যামনকো কওঁ নাম্বাৰ নাম্বাৰটো একো হেৰি নহয় বুঢ়া হোৱা নাই এতিয়া আৰে সৰুৰ পৰা কাম কৰিছে বুলি কৈছোঁ বুঢ়া হ'লা বুলি কেতিয়া ক'লো এইমাত্ৰ যে ক'লো আচ্ছা আমি বয়সৰ কথা নাপাতো নেকি আৰু এতিয়া বেলেগ কিবা অঁ এক্সেক্টলি লেটছ নট টক এবাউট এজ ইটছ জাষ্ট এ নাম্বাৰ বেবিজ অ'কে তাৰপিছত সেই মানুহটো কাট শ্বট তেওঁ গুচি গ'ল বম্বে মিউজিকত ফুল ফ'কাছ কৰিলে বিৰাট ভাল প্ৰকাশনিষ্ট হয় চ' এজন কাৰোবাৰ কাৰোবাৰ মই বিৰাট তাৰপিছত এই মানুহজনক বম্বে গুচি গ'ল আৰু মই নাজানো মোৰ ভাইটি এটাই মাজতে খুব ভাল ড্ৰাম বজাইছিলে বডি বটলা বজাইছিলে মই মানুহটোক বজাই দেখুৱাইছোঁ ৰে চাওক কি ভাল বজাই বুলি কওঁতে পিছত মই ডিস্কভাৰ কৰোঁ এইটো নিজে বিপ দ্য বে ৱৰ্ড চৰি ভুলতে ওলাই যায় লগৰ ইয়াৰ নিচিনা হৈ গৈছে ন তাৰপিছত নেক্সট লগ পাইছিলোঁ ধাৰাবাহিক এখন কৰি আছিলে তেতিয়া ৰেঙনিৰ নতুন নতুন লঞ্চ হৈছিলে সোণৰ খাৰু নালাগে মোক তাত তোমালোক প্ৰথমে এই ল'ৰাজন গীতত যেতিয়া হৈছে নহয় এই মানুহজন যেতিয়া একদম উইথ অল বিয়াৰ্ড এণ্ড লং হে সোমাই আহিছে আমি মানে তেতিয়া মানে খাব নোপোৱা এক্টৰ টাইপ থাকে যে এনেকৈ বহি এ পি এ ল'ৰাটোক চা একচুৱেলি গড চোৱা আমাৰ সেইটো সেই ইউ আৰ লাইক দ্য মেইল ক্ৰাছ ইউ নো ও একচুৱেলি উই লুকড আপ আপন হিম কাৰণ তেতিয়া যিটো মানে আমি আমি নতুনকৈ সোমাইছোঁ 2012 আই এম শ্যোৰ নাজানো মোক মানে সেই তেতিয়া মই বম্বেত থাকোঁ মোক ক'লে যে একদম মানে ষ্টাৰ প্লাছ টাইপ কাম কৰিম মই বহুত দিন নাই 10 বছৰমান বম্বেত আছোঁ তাৰপিছতে মোক ষ্টাৰ প্লাছ আই মিন কালাৰ্ছ আমি এনেকৈ ভাবিছোঁ কামবিলাক মই চোৱা আৰু তেতিয়া এতিয়া আই থিংক গুৱাহাটী ইণ্ডাষ্ট্ৰি বহুত ডেভেলপ হ'ল মই দেখি আছোঁ বহুত কিছুমান আহিলোঁ সেই বুলি কিন্তু সেনেকুৱা নেদেখিলোঁ কালাৰ্ছ নাই তাৰমানে অলপমান পিছত গৈ পেলাই মানে আধা কৰি গুচি গ'লোঁ মই তাৰপিছত মই ভাবিলোঁ না অসমত মই কাম নকৰোঁ কিন্তু আকৌ মোক মাতিলে তুমি মই নাই মতা ক'ব বিচাৰোঁ আমাৰ ওচৰত এনেকুৱা এজন আজি ব্যক্তি বহি আছে এজনো নহয় দুজনকৈ আছে যি বহুত কম মানুহে দেখা পাইছে সেয়া হৈছে নানান পাচনি ওৱান অফ দ্য ফাইনেষ্ট ডিৰেক্টৰ দীপক সেই যোৰহাটৰ দীপক যে যদি আপোনাক যোৰহাট নহয় কি কয় কিয়কৰ দীপক চ' নানানে মোক মাতিলে আকৌ কাঞ্চনত তো মই সেই তাৰপিছত তোমাক লগ পালোঁ ভালকৈ লগ পালোঁ তাৰ আগলৈকে মই ভালকৈ লগ পোৱা নাছিলোঁ তাৰপিছতে হেল্ল' হাই ফৰ্ম বম্বেত আমি হাউচ পাৰ্টিছিলোঁ লগ পাইছিলোঁ ৰাতি ড্ৰপো কৈছিলোঁ এবাৰ ৰাইট তোমাৰ তেতিয়া নেনাও শুন আছিলে মনত আছে এতিয়াও আছে বম্বেত বম্বে পৰা আমি ৰাতি একদম তেতিয়া মই মানাদত আছিলোঁ আমাৰ জুহুত পিনে ক'ত পাৰ্টি এটা হৈছিলে একেলগে আহিছিলে ৰাতিখন একদম থব আহিছে তেতিয়াৰ পৰা মানে লাহে লাহে বন্দিকটো মানে সেই যিটো ক্ৰাছ বুলি যে কয় মানে এই ল'ৰাটোক মানে আই লুক দ্য পন হেম একেলগে আচ্ছা চিনি পাইছে ৰিচেণ্টলি মই কিবা এটা শ্বুট কে বি চি নেকি এই হেৰি আছিল জেকি শ্ৰফ আৰু সুনীল শেট্টি
এই এনেকুৱা মানে মই এনেকুৱা মেন লাভ এনেকুৱা দেখা পাইছিলোঁ মানে মানে কি ব্ৰোমেন্স ব্ৰোমেন্স দিছ ইজ ব্ৰোমেন্স একচুৱেলি হ্যাঁ একচুৱেলি ব্ৰোমেন্স যিটো মোৰ ৱেছিছৰ লগত আছে আই লাভ ইউ ব্ৰো হাঁহি আছে আজি বহুতৰ মন বেয়া লাগিব তাক দেখা নাই কিন্তু মুখখন এবাৰ দেখুৱাই যাবা হা সঁচাকৈ দেই ই থকা আৰু ভাল লাগিল ই আজিকালি মানে মেইনটেইন কৰিছে বুজিছে গম পাইছোঁ জিমৰ পৰা আহিছে জিমৰ পৰাতো আহিছে আহিছে ই নোলাই পটককৈ ভেৰি এক্সক্লুচিভ এক্সক্লুচিভ অ আজিকালি মোক ফোন আহে হা হেল্ল' ইউৰিদা অঁ কি খবৰ ভালে আছা অঁ বঢ়িয়া এটা শ্ব' কথা ভাবিছোঁ অঁ বঢ়িয়া বঢ়িয়া ঐশ্বৰ নাম্বাৰো পাম নেকি কি ঐশ্বৰ নাম্বাৰ ঐশ্বৰ নাম্বাৰ ল'বৰ কাৰণে মই যদি কাৰোবাক নেক্সট টাইম দিওঁ মই পইচা খুজিম ঐশ্বৰ নাম্বাৰ লাগিব 1000 এটা একাউণ্টত জিপে' কৰি দিয়ে মই নাম্বাৰটো দিম নহয় হিজ লেট মি বি হিজ মেনেজাৰ দেন ন হয় নহয় কৰিম নাই এইটো কোৱা নকৰোঁ ফ্ৰী তুমি দিবা কিন্তু এইটো সঁচা দেই বিদ্যা এণ্ড আই ফিল চ' গুড এবাউট ইট মোৰ ফোন আহে ঐশ্বৰ দা নাম্বাৰ লাগিছিলে তাৰপিছত মই একচুৱেলি এই মানটো ইমান একচুৱেলি মানে মই এনেই তোমাক আজি যি দেখিছোঁ ৰাস্তাত যেতিয়া ওলাই যাওঁ মানে কোনো বাকী নাই মানে এওঁক মানে ইউটিদা তোমাৰো আছে বাবা তোমাক যিমান ভাল পায় মানুহে মোক লণ্ডনৰ পৰা মোৰ এজনী ফ্ৰেণ্ডে ফোন কৰিছে মই দেখা নাপাওঁ ইউটিৰ লগত ইউটিৰ লগত মোক কথা পতাই দিয়া আছে মই কথা পতাই দিছোঁ তোমাক কথা পতা নাই লণ্ডনত মোৰ তাই ডাৰ্লিং তাই ডাৰ্লিং অঁ তাই ফোন কৰি পাগল আৰু কেনেকুৱা ক্ৰাছ মানে খুটকি লালে নেহি কৰতে হে তাৰপিছত আমি এতিয়া কথা পাতো প্ৰথম মানে এতিয়া প্ৰমোশ্যন হিচাপে নহয় মই এতিয়া এনেকুৱা বেয়া হৈছে কণ্ডিশ্যনটো আমি গোটেইকেইজনে ইজনৰ লগত কাম কৰিছোঁ আৰু ৰিচেণ্ট এনেকুৱা প্ৰজেক্ট কিছুমান কাম কৰিছোঁ যিকেইটা ৰিলিজে হোৱা নাই আৰু যি জাষ্ট ৰিলিজ হৈছে সেইটো বিষয়েও পাতিলে আমি গোটেইকেইটা ইটো সিটো কথা চব জানো মানে কেনেকৈ পাতিম আজি অ'এছিছ থকা এনেই কমচে কম সেই প্ৰশ্ন কিছুমান সুধিব পাৰিলে হয় কিন্তু মই কেমেৰা কৰিলে আপোনালোকে কাকো দেখা নাপালে হয় সেইটো কাৰণে মই কেমেৰা বহিব নোৱাৰোঁ গতিকে নিজৰ ফালে ঘূৰাই দিলে জয়দাই তুমি যেতিয়া তুমি হেৰি লগত কাম কৰিছা ৰঞ্জিতদাৰ লগত কেনেকুৱা লাগিলে মই এটা এটা চিনে কৰিছোঁ এটা ইয়াত দুটা চিন কৰিছোঁ তেওঁ জেলত সোমাই আছে মই গৈ কথা পাতিছোঁ ইণ্টেন্স চিন কিন্তু খুব বেছি নহ'লে অলপ সময় হ'ল কিন্তু এটা বস্তু জানো যে মানুহজনৰ মই মানে অসমত যিমান এক্টৰ দেখিছোঁ মানে ইমান চেঞ্চিবল আৰু ইমান মানে ভিতৰত মানে তেওঁৰ হেৰিবিলাক এক্টিংবিলাকত সেই কিমান ডেপ্থত তেওঁ কৰে সেই বস্তুটো মই সেই হেৰিখন চাওঁতেই মই গম পাই গৈছিলোঁ যে দাদা আছে চব বঢ়িয়া লাগিব কৰি কিন্তু মোৰ লগত ইমান নহ'লে ছিৰিজখনত ইমান একেলগে আমি কাম কৰিব নোৱাৰোঁ তোমাৰ হয়তো হৈছে মোৰ নাই মোৰ ইনফেক্ট আমি যিখন চিনেমা একেলগে কৰিছোঁ সেইখনতো চিন নাই আমাৰ এটা চিনো নাই ন একেলগে নাই ওচৰলৈ এনেকৈ এনেকৈ ক'লে মানে ওচৰলৈ যাব দিছে ন অঁ চ' দাদাৰ মানে চকুত সেইটো পূৰা মানে দেখা পায় চ' মই সঁচাকৈ মই তেওঁ মোৰ চকুত প্ৰথম মানে পৰিছিলে আপুনি কিবাখন কৈছে য'ত নিশিতাৰ ককাই কৈছিলে কি চিনেমা আছিলে নামটো ৰামধেনুনি ৰামধেনুটো হৈছিলে আৰু ৰিচাং বুলি এখন আছিলে ৰিচাং মই প্ৰথম ৰামধেনুখন চাইছিলোঁ নেকি তেতিয়া ৰামধেনু চ' এই এৰিষ্টকেচি যিটো ছফিষ্টিকেশ্যন থাকে মানুহজনে যি ষ্টাইল কেৰি কৰিছে নহয় মানে পাওঁ সঁচাকৈ কৈ তহে সেইখন মোৰ প্ৰথম ফিল্ম মানে কেমেৰাৰ আগত প্ৰথম তাৰপিছত গম পালোঁ দাদা হেৰিও আছে হি ইজ এ হোটেল ইয়াৰ ৰেষ্টুৰেণ্ট বিজনেছ আছে তেওঁৰ এতিয়া ফোন আহিছে মোৰ পাবজি খেলা ফোন আহিছে মই পাবজি আনইনষ্টল কৰিলোঁ বুলি গম নাপায় চাগে বাৰু যি কি নহওক চ' সেই তেওঁৰ এখন বৰ ধুনীয়া ৰেষ্টুৰেণ্ট আছে মই যোৱা নাই যাম ভাবি অহা নাই নেকি আমিতো তেওঁৰ আপোনাৰ হেৰি ঘৰত শ্বুট কৰিছিলোঁ এবাৰ সেইটোতো আপোনাৰ নহয় জানো ওপৰত যে আছে আমাৰ গেষ্ট হাউচ নহয় গেষ্ট হাউচটো নহয় হোটেলখনলৈ যাব ৰেষ্টুৰেণ্টখন আছে ওজন বজাৰত হয় নেকি হটপট এনেকৈ পাকত লৈ চাকত লৈ পেলাই পেলাই ফচাই দিব লাগে কেতিয়াও নানো এতিয়া কেমেৰা আগতো ক'বই নহয় খুৱাবই লাগিব আৰু যদি নোখোৱাই আমি লাইভ কৰি দিম এয়া চাওক আমাক মাতি আনি পেলাই পইচা লৈছে বুলি কওঁ একদম পূৰা পাৰি কি পাম তাত যি লাগে তোমাৰ এই মেইনলি আমাৰ এছিয়ান চাইনিজ চাইনিজ মেইনলি থাই ম'ম'জটো হটপটৰ ম'ম'জ গুৱাহাটীত ডেফিনেটলি ওৱান অফ দ্য বেষ্ট ম'ম' বিৰাট ভাল পায় ম'ম' খাই তাইক লৈ যাব লাগিব আহিবা তুমি আহিবা ফ্ৰাইড ম'ম' আকৌ কথা পাতো আমাৰ যিহেতু আমাৰ নতুন ছিৰিজখন আহিছে সেয়াই আছে মৃত্যুঞ্জয় মানে
অনেষ্টলি দুইজনে ক'ব, মই মোৰ পিনৰ পৰা ক'ম, কাৰণ এতিয়া আমি নিজে যিহেতু কৰিছোঁ নিজে কথা পাতি থকাটো বহুত বেয়া লিখি আচলতে একচুৱেলি আমি নিজে কৰা কামটো ভাল বুলি ক'লে বেয়া লাগে, কিন্তু অনেষ্টলি সুধিছোঁ আপোনালোকৰ ঘৰৰ কাৰোবাক দেখুৱাইছে বা ফ্ৰেণ্ডছ কাৰোবাক দেখুৱাইছে যি এই লাইনটোৰ লগত ৰিলেটেড নাই? দেখাইছোঁ, মোৰ ঘৰৰ মানুহে চাই পেলাই কৈছে যে এতিয়ালৈকে অসমীয়া এনেকুৱা কাম দেখা নাই, তাৰমানে লেভেলটো তাৰমানে দেখি চাই কৈছে যে এইটো একচুৱেলি মানে এনেও হেৰি কৰা নাই, মানে তোক তই কৰিছ বুলি বা মোক এনেকৈ কোৱা নাই, তই কৰিছোঁ কাৰণে ভাল হৈছে, কিন্তু একদম যি আৰু যিকেইজনে চাইছে মানে মোৰ কাজিনছবিলাক হয় আৰু সিহঁতি মানে একচুৱেলি চাই থাকে নেটফ্লিক্স চাই, ইউনো এমাজন প্ৰাইমত একদম পুৰা ছিৰিজে চাই থাকে, তো সিহঁতি সেই লেভেলত তাহাঁতৰ ব্ৰেইনটো সেইবিলাক হিন্দী বা ইংলিছ চাই থাকোঁতে তাহাঁতি সেই হিচাপত কৈছে মানে যে এই মাজে মাজে কিছুমান স্ক্ৰিপ্টিঙৰ হেৰি থাকে অভিয়াছলি তাত অলপ সেইটো ইমান মানে ইমানটো আমাৰ অসমীয়া এটা লিমিটেশ্যনৰ মাজত কৰা হয় ন, কিন্তু তথাপি তাহাঁতি কৈছে অসমীয়া হিচাপত এটা লেভেলটো একদম মানে বহুত ওপৰত হৈছে তাহাঁতৰ, সেইটো ক'লে সেইটো শুনি ভাল লাগিলে আৰু এটলিষ্ট আজিও লগ পালোঁ আমাৰ হিমাংশু, চৰি হিমাংশু নাই নাই অঁ শেষ অলপ এনাৰ্জি মানে এনাৰ্জি ড্ৰিংকটো আমি এনাৰ্জি দি দিম। মোৰো মোৰ বেছি এতিয়া দুজন ফ্ৰেণ্ডৰ পৰা মই ফেমিলিত ৱাইফে চোৱা নাই, চাব মোৰ ফ্ৰেণ্ড দুজনৰ পৰা ফিডবেক পাইছোঁ খুব ভাল পাইছে, আৰু মানে এজন এইটো ইণ্ডাষ্ট্ৰি ফিল্ম ইণ্ডাষ্ট্ৰিৰ ল'ৰা হয়, সি ভাল ক্ৰিটিকেল ফিডবেক কিছুমান দিছে, কিন্তু যোনটো কনচেপ্ট নানানে কৰিছে কনচেপ্ট ইজি নহয়তো, আৰু আই গিভ ক্ৰেডিট টু বোথ অফ ইউ এজ মানে দ্য এণ্টায়াৰ কাষ্ট, বাট তোমালোক দুজনৰে বহুত ইম্পৰ্টেণ্ট কেৰেক্টাৰ্ছ আছেতো, আৰু কিছু সঁচাকৈ ভাল মানে আই মিউচুৱেল এপ্ৰিচিয়েশ্যন ক্লাব হৈ গৈছে এতিয়া, কিন্তু উপায় নাই ক'ব লাগিব, কিন্তু তোমালোকৰ দুইজনৰ ইনফেক্ট তিনিজনৰে আমাৰ কেৰেক্টাৰ অলপ ইউনিক টাইপ হয়, ইউনিক টাইপ আৰু ইয়াৰ কেৰেক্টাৰটো এনে ক'ব গ'লে মই ভাল ওলাইছে, ই এতিয়ালৈকে ধৰি লোৱা সেই আচলতে সেইটো জাষ্ট অলপ অলপ মানে হেৰি হৈ আছে তাৰ, কিন্তু যিখিনি কৰিছে ই মই এইটো কম তোৰ ওচৰত আহিছোঁ মানে এতিয়ালৈকে আকৌ সেইটোৱে হৈছে আমি মানে ইটো সিটো প্ৰশংসা কৰিব লৈছোঁ, কিন্তু সঁচাকৈ সেইটো মানে ফালি দিছে, মই যেতিয়ালৈকে ৰিলিজ নোহোৱালৈকে মই ভাবি আছিলোঁ এইখন কেনেকুৱা হ'ব, বিকজ যেতিয়া প্ৰথম আমি স্ক্ৰিপ্টখন পাইছিলোঁ বেলেগ ন, এতিয়া এইখন এতিয়া অসমীয়া ৱেব ছিৰিজত এনেকুৱা মানে ওলাই আহিবনে, নহ'লে এইটো ফটো হৈ যাব পাৰে, কিন্তু একচুৱেলি ভাল হৈছে দেই, আৰু কাষ্টিং মানে মোৰ সঁচাকৈ ভাল লাগিছে কাষ্টিং। যেতিয়া মোক নানানে কৈছিলে যে এণ্টাগনিষ্টটো তুমি কৰিব লাগিব মেইন নেগেটিভটো, চুলি কাট দিলা, সেইটো কাৰণেতো বাৰু চুলি কাটি তাকো মই সেইটো কেনেকৈ চুলি কাটিছোঁ নানানে জানে, এখন চিনেমা শ্বুটো চলি আছিলে মোৰ, তাত দুটামান চিন থাকিব মই কেপ পিনি কৰিছোঁ উপায় নাপায়, মোৰ বেয়া লাগিছে কাৰণ তেওঁলোককো কমিটমেণ্ট দিয়া আছিলে, এপিনৰ কমিটমেণ্ট আগতে, কিন্তু কিবা অলপ টেকনিকেল প্ৰব্লেমৰ কাৰণে চিনেমাখন দুদিন বাঢ়ি গ'ল, ইপিনে উৰাই দিলা চুলি পুৰা চিন ষ্টাৰ্ট গোটেই, তাৰপিছত যে চিন ষ্টাৰ্ট হ'ল শ্বৰ্ট ষ্টাৰ্ট হ'ল শ্ব' মানে শ্বুট কৰি আছোঁ, তাৰপৰা এডিটিঙত কেতিয়াবা বহুত ডাবিঙত দেখোঁ এজন আৰ্টিষ্ট এইও আছে নেকি অলপ দূৰ চবেই আছেচোন মানে, কিন্তু কাকো লগ পোৱা নাই, কাৰণ মোৰ গোটেইকেইটা চিনে জয়দাৰ লগত বা মোৰ জিতৰ লগত আছিলে বাছ, বাকীটো কেৰেক্টাৰ কোনো নাই এনেকুৱা টাইপ মানে, তোৰ আপোনাক লগ নাপাওঁ বা বাকী কাকো লগ পোৱা নাই মই চিনেমাখন, কিন্তু পেৰেলেল ষ্টৰিটোৰ কথা মই জিৰ' নলেজ, কি চলি আছে মই একোৱেই নাজানো, আৰু মোক জানিবও দিয়া নাই, মোৰ একেই অলপ মানে গম পাই থাকিলে মানে হয়তো হিজ ভিজন যে মই যদি গোটেই ষ্টৰিটো যদি আপোনাৰখিনিও গম পাওঁ আপোনাৰখিনি গম পাওঁ বেছি ইনফ্লুয়েঞ্চ হৈ যাম, চ' মোক লিমিটেড কৰি ৰাখিবৰ কাৰণে মোক নক'লে যে এইখিনি চোৱাচোন এইখিনিৰ পৰা এনেকৈ এনেকৈ মই কৰিব ভাবিছোঁ, মোৰ কাৰণে এনেকুৱা অশান্তি হৈছিলে মই মানে মাজে মাজে গুচি যাওঁ মুম্বাইত শ্ব' এটা কৰি আহোঁ কিবা কৰি আহোঁ আকৌ আহি যাওঁ, কেৰেক্টাৰটোত মানে সেইটো থাকিব লাগে ন, আহি পেলাই আকৌ ইয়াত অকণ অন্ধ কেৰেক্টাৰ এটা দিছোঁ তাৰমানে লাগিছে, সেইটো কথা পাতিব পাৰিনে কোনো কথা যোনটো স্পেচিয়েল যোনটো মোবাইলত সব বস্তু সি কৰি থাকে, তাক মানে আপুনি ফিলেই কৰিব নাই যে হি ব্লাইণ্ড, ইমান তাৰ শার্প ব্রেইন মানে ফেচবুক হোৱাটছআপ সব গম পাই থাকে, তাহাঁত মানে এটা বেলেগ থাকে ন ক'ত থাকে, চ' মই সেই তাক ফ'ল' কৰিবলৈ ধৰিলোঁ দুদিনমান মানে, তাৰপিছত গ'লোঁ কেৰেক্টাৰ তাৰ সিনো কেনেকৈ বস্তুবিলাক ফিল কৰিছে বা কি ধৰণে অলপমান ষ্টাডি কৰিবৰ কাৰণে, কাৰণ সেই কেৰেক্টাৰটোৰ কাৰণে, বাকী চকুৰ হেৰিটো তাৰ বেলেগ বাৰু সি এনেকৈ মই এতিয়া কেনেকৈ কৰোঁ তাৰ কাৰণে অলপ ভাবিছিলোঁ, ইয়াক সুধিছোঁ কেনেকৈ থাকোঁ বা ভাবোঁ সুধিছোঁ চকুটো কেনেকৈ থাকিলে ভাল হ'ব, এনেকৈ কৰোঁ বা সেইটো কৰোঁ, সেই বস্তুটো আহি যেন অলপমান আহি যেন অন্ধ যেন গম পায় বা বস্তুটো বেছি যদি মই চিধাও কৰি ৰাখোঁ তেতিয়াও এক্টিংটো কৰিবলৈ অকণ দিগদাৰ হৈ যায়, কিন্তু কাৰণ মানে এক্টিংটো কৰোঁতে ধৰি লওক তুমি ফ'কাছটো আহি যোৱাৰ লগে লগে তুমি একো অন্ধ বস্তুটো কেনেকৈ আহিবা, সেইকাৰণে অকণমান এনেকৈ কৰি দিয়াৰ লগে লগে বস্তুটো সেইটো ওচৰত ফ'কাছ নাইকিয়া হৈ যায়,
বস্তুটো বেন হৈ যায়। এই মাজে মাজে আকৌ কি হয় চকু, এইটো প্ৰব্লেম হয়, মাজে চকুটো এনেকুৱা কেৰা হৈ যায় মানে। সি কৈছে জয়দা নানে, জয়দা চকু কেৰা কেৰা চকু কেৰা, মই কৈছোঁ হয় নেকি আকৌ চিধা আনিব অকণমান আনো, সি চকুটো কেৰা হৈ গৈছে মানে লাষ্টত পিছত। সেইটো সেইবিলাক অলপ হৈ আছিলে মাজে মাজে, চকু বিষাই যায়। বাট এটা বস্তু চেলেঞ্জ আছিলে মোৰ কাৰণে, মই মানে দুটা প্ৰফেশ্যন মিউজিক কৰোঁ সিফালে, আহি পেলাই আকৌ ইয়াত আকৌ এইটো মৃত্যুঞ্জয় কেৰেক্টাৰটো কমপ্লিট সোমাওঁ। কিন্তু সেই কেৰেক্টাৰবোৰ যেতিয়া কৰি আছিলোঁ তেতিয়া অলপ সময় কাৰণে মানে সেই কেৰেক্টাৰত সোমাই থাকোঁতে শ্ব' কৰি থাকোঁতেও মানে মই অলপমান মানে সেই ফিল্ডটোত নাথাকোঁ, সেইটো ফিল্ড মৃত্যুজনতে সোমাই থাকোঁ তাৰমানে, বুঝিছানে, আহি থাকোঁতে। চ' সেই সেইটো এটা দৰকাৰ হয় এটা এক্টৰ মানে তোমাৰ যেতিয়া কণ্টিনিউ চলি থাকে তুমি বেলেগ বেলেগ একেবাৰে ওলাই আহিব নোৱাৰো। এটলিষ্ট তুমি দুটা এক্টিং মই ভাবোঁ, যদি এটা ইণ্টেন্স কেৰেক্টাৰ কৰা, সেইটো কেৰেক্টাৰ সেইটো সময়ত সেইখিনি সেই কেৰেক্টাৰটো শেষ নোহোৱালে কিন্তু বেলেগ এটা কেৰেক্টাৰ সোমাবলৈ দিগদাৰ নহ'ব মানে। এক্সেক্টলি হাঁ, এতিয়া মোৰ খালী এইটো মই বাৰু মিউজিকত এইটো প্ৰব্লেম নাই, এইটো মই বজাই আহোঁ বেলেগ কথা, বাট বেলেগ কেৰেক্টাৰ কৰাটো দিগদাৰ হৈ যায়। সেইটো ক্ষেত্ৰত সোমাই গ'ল নেকি বহুত, অঁ কি হ'ব বডিটো যিমান পাৰো এনেকে উঠাব চেষ্টা কৰিছো, কেমেৰা ঢাকে খাই গলো, নিজে চুজ কৰিছা বোলে, মই কেনেকে জানো তহঁতৰ এইটো মানে পিছফালে এইখনো বেয়া, আমাক চাওক কিমান বেয়া দিন চলি আছে, আপোনালোকে ছাবস্ক্রাইব বেছিকৈ নকৰে কিয়নো, অলপ বেছিকৈ চাওক, চাওক চকী বেয়া হৈ গৈছে, মাইক এটা নাইকিয়া হৈ গৈছে, মানুহ ৰাখিব নোৱাৰা হৈছোঁ, আপোনালোকে আজিকালি আমাক আগৰ নিচিনা ভাল নাপায়। নাই নাই নাই, তহঁতক বহুত ভাল পায়, কৈছে যে এবাৰ তুমি ছাবস্ক্রাইব কৰি দিয়া, তাৰপৰা কৈ দিয়া দেখুৱাব হলে ফুল দেখুৱাব কাৰণে কেতিয়াবা খালী কেইটা অনুভৱ থৈ দিওঁ, আমাৰ বাজেট একেবাৰে নাইকিয়া গ'ল আজিকালি, আপুনি অৱস্থাত জিঅ'টো ইয়ালৈকে আহি গ'ল, খুলি দিয়া যাওক এনেও চব বস্তু যোৱা, কেমেৰা যিটো দেখে সেইবিলাক সঁচা নহয়, চবেই জানে, ৰাইজেও জানে, হয় নে বাৰু, ড্ৰিম বিলিভ এণ্ড ট্ৰাই, এইটো হৈ থাকক লাইফত। আৰু এদিন তোমালোকৰ আৰু বেলেগ বহুত বস্তু তাত লাগি থাকিব, একটো পেণ্ডেমিক একটো কৰোণা, চব স্পনচৰ লৈ গুচি গ'ল, এইটো উঠাই লওঁ এনেকে এনেকে, অঁ আগতে নগ'লে গ'লে ইমানখিনি কথা পাতিলোঁ না, ঠিকে আছে, আহিলে জানো মাতটো, আহিব আহিব, অঁ ময়ো ওচৰ পৰাই ক'ব লাগে, সেইটো কথাও গম পাই গ'ল ভাই মানুহে, এই হ'ব দে চেণ্টিন হ'বি না, হ'ব দে আছো প্লিজ ছাবস্ক্রাইব কৰ, অ'কে কামিং বেক টু দ্য পইণ্ট, আমি যিহেতু বহুত দিনৰ পৰা কৈ আছোঁ, আমি নিজে অ'টিটি এটা ভাবি আছোঁ, কিন্তু অ'টিটি প্লেটফৰ্ম বুলি কৈ দিলে ইটছ এ হিউজ বিজনেছ, সিমানটো আমাৰ ক্ষমতা নাই, চ' আমি অযান্ত্ৰিকৰ বেষ্ট পৰ্চনছখিনি আমি আমি ট্ৰাই কৰিম, আপোনালোকে ফিডবেক দিব কি কৰিলে ভাল হয় কি নহয়, কিন্তু আমি সেইটো মানে ইউটিউবত চে 10 মিনিট বাকী গোটেই ফুল এপিছড আমি তাত তাত আপলোড কৰিম, আৰু উই উইল ট্ৰাই টু কিপ ইট ভেৰি চিপ যিমান পাৰোঁ, আৰু লগতে আমি ছিৰিজ বনাই আছোঁ, এতিয়া শ্বুট কৰি আছোঁ, আমি তাতে আপলোড কৰি আছোঁ আমাৰ নিজৰ সেইটোত, কাৰণ খালী টেমা ৰাখিবলগীয়া হৈ গৈছে, আপোনালোকে বুজি নাপায় নেকি ক'ৰপৰা, আৰু যিসকলে স্পনচৰ কৰিব বিচাৰিছে ডিল খুলি দিয়ক না, আমি চব মোলৈ কিছুমান আহে ফোন, আমি ভাবিছোঁ এনেকৈ কৰিম, আমাক আপোনালোকে নামটো কৈ দিব আৰু, আমি আপোনাক আৰু গিফ্ট হেম্পাৰ দি দিম, গিফ্ট হেম্পাৰ কিয় কৰিমগে, গিফ্ট হেম্পাৰ পেট নাই ভৰতা হে, অ'কে নক টু অল দ্য স্পনচৰ্ছ, প্লিজ ষ্টাৰ্ট পৰিং চাম মানি, ইউ হেভ মানি, আৰু আমি আপোনালোকক ধুনীয়া প্লেটফৰ্ম দিম, বাৰু যি কি নহওক কি পাতি আছো নাজানো, আপোনালোক আপুনি কিবা আৰম্ভ কৰকচোন, এই হেৰি তুমি যোনটো কৈছা কেৰেক্টাৰটো মানে ই মানে ইন আউট যে সোমাই থাকে যে এটা কেৰেক্টাৰ, এতিয়া চাপোজ তিনি দিনৰ তোমাৰ ব্ৰেক হৈ গ'ল, বেলেগ কিবা কাম কৰি আছা, আকৌ ইউ হেভ টু কাম বেক টু দ্য শ্বুট, সেইটো দেট ইজ এ প্ৰব্লেম, আৰু কিন্তু মোৰ এইখনত মৃত্যুঞ্জয় তাতকৈ এটা ডাঙৰ প্ৰব্লেম হৈছিলে, তাৰমানে
সেইটোতো বৰ ক'ব নোৱাৰোঁ ক্লিয়াৰলি যোনে চোৱা নাই। মৃত্যুঞ্জয় কৰি থাকোঁতে বেলেগ কাম কৰি আছিলে নেকি? নাই, মৃত্যুঞ্জয় কৰি থাকোঁতে এখন কৰি আছিলোঁ বাৰু, এইটো শেষ কৰি এখন ইমিডিয়েটলি ষ্টাৰ্ট কৰিছোঁ। কিন্তু এইখনতো মানে মোৰ কেৰেক্টাৰত অলপ হেৰি আছে নহয়, মোক প্ৰথমতে যেতিয়া ক'লে মোক যে নাননি আহি স্ক্ৰিপ্ট আমি মানে ষ্টৰিটো ক'লে কেৰেক্টাৰটো ক'লে ইণ্টাৰেষ্টিং লাগিলে, ইপিনে আছে ইপিনে আছে, এটা কথা সি মোক কোৱা নাই একদম লাষ্টত কৈছে, মই কৈছোঁ ইণ্টাৰেষ্টিং লাগিছে। তাৰপিছত সেই ছেকেণ্ড শ্বেডটো যেতিয়া মই ইটোত থাকোঁ আকৌ মোৰ বেলেগ বস্তু এটা সোমাই থাকে মোৰ, বুজিছানে? সেইটো মানে দেট ৱাজ এ বিগ চেলেঞ্জ। মানে কেৰেক্টাৰটো একে টাইমত কেৰি কৰি থাকিবলৈ দিগদাৰ হয়। আৰু এটা কথা সুধিব বিচাৰিছে যে মাস্কখন যে বনাইছিলে সেইখন আপোনালোকে ক'ত আছে? এখন এখন প্লিজ মোক দিবা, মজা লাগিছে এখন পিন্ধি ঘূৰিম আজিকালি, ইমান ফেন ফলোৱিং। সেইখন পিন্ধি পেলাই ঘূৰোতে বেলেগ এটা ফিল আহে, ইনভিজিবল মেন টাইপ যে ইউ কেন ডু এনিথিং। আজিকালিতো তেনেকুৱাই হৈ গৈছে, মানুহবিলাকে মুখত মাস্কখন থাকে, চকুকেইটা ওলাই থাকে, এইবিলাকতো থাকে, মোৰ তেনেকৈয়ে থাকোঁ মই। আৰু লগত তুমি আগৰ পৰাই থাকা, লগত আমি ৰেম্ব' বুলি কওঁ যোনখন আছিল ৰেম্ব'খন। ইনফেক্ট আমি যিখন শ্বৰ্ট ফিল্ম কৰিলোঁ, শ্বৰ্ট ফিল্ম ইউ ডি কম অন চিৰিজ, আমি অ' ফ্লিক্স অ'এছিছ জি আমি চুচৰি আছে যাৰ তলত ইটো কেমেৰা পৰা সিটো কেমেৰা, মানে যিটো যিখন কৰিলোঁ তাতো মানে আমি এটা চিন আছিলে এইটো কাৰণে, আমি নিজৰ কাৰণে নিজৰ কৰিলোঁ। তাত মানে হেৰি দা এখনে মানুহ এটাক ঘপিয়াব লাগে, কোঠাৰখন চৰি কোঠাৰখনো লৈছে, এই সৰু সৰু কোঠাৰ থাকে যে একদম পোৱালি একদম ষ্টাইলিছ যোনবোৰ ইংলিছ ফিল্মবোৰ দেখোঁ, সেনেকুৱা এখন চাৰে ক'ব বিচাৰি আনিলে, ডেৰ দুই কিলো হ'ব, মেকআপ আৰ্টিষ্ট পাগল লৈছে, লেটেক্স লগাই লগাই এখন পিঠিত পিঠিত ভৰাই থ'ব কাৰণে, ঘাপটো মাৰে পিঠিত মৰি যায় মানুহটো, মানে এনেকৈ পৰে পিঠিত এখন ৰাখি থাকিব লাগে। এতিয়া কেনেকৈ ৰখাব? আমি কেতিয়াবা কি কৰোঁ, কাৰ্ডবৰ্ড চাৰ্ডবৰ্ড কৰি মেলি পেলাই বনাই মেলি লৈ লওঁ বা ডুপ্লিকেট বনাওঁ লাইট ৱেইট, কিন্তু সেইখন অৰিজিনেল আসল ব্লেড থাকে, কেনেকৈ কৰোঁ ফুল ব্লেড আৰু বেয়া হেভি অলমোষ্ট 5 কিলোজ, কেনেকৈ কৰিলে আৰু মাৰি মেলি দিয়া নাইতো এই নানানে, এইটো মই নেক্সট টাইম মই নানা কৈছোঁ, এই সব বস্তু ৰিয়েল বস্তু ইউজ কৰি দিয়ে, আৰু মোক মাৰাতে আহিলে মস্ত লাঠি এটা লৈছে, সেইবোৰ বস্তুটো প্লাষ্টিকৰ হ'ব লাগিব, সেইটো যদি মূৰত মাৰি দিয়ে সেইজনে, অঁ মোৰ এইটো মাৰাটো সেইটো কৈ নিদিওঁ, মানুহে ফিল নাপাব বেয়া লাঠি লৈছে গ'লে, কিন্তু সেইটো হ'লে কিন্তু একচুৱেলি যি কি নহওক আজিকালি গম পায় ন কেমেৰাত যে ইটছ এ ফেক ওৱান, ইটছ এ মেড, থাকে বাবা একদম পুৰা দামী, এটা একদম একুৰেট থাকে, নহয় সেইটো আপোনাৰ ইয়াত নাপায়, সেইটোতো ইয়াত কেতিয়া পাম, ইয়াত আমি বনাব দিব লাগিব, বনাব দিবৰ কাৰণে আমি ইয়াৰ খালী কেন ৰাখিলে নহ'ব নহয় ফ্ৰিজত, ইফ ইউ ন' ৱাট আই এম ছেইং, চ' প্লিজ একদম আপোনালোকে আমাক ছাপৰ্ট কৰক, আপোনালোকে আমাৰ শ্ব' যিটো আমি খুলিব গৈছে যিটো প্লেটফৰ্ম অ' ফ্লিক্স অ' ফিল্মছ অ' বাৰু, তাৰপিছত আৰু তুমি কোৱা না, মই কি কওঁ আপোনালোকে সোধোৱা, তোমাৰ কেনেকুৱা লাগিলে পাৰসৰ কেৰেক্টাৰটো? পাৰসৰ কেৰেক্টাৰটো অ' ৰে ভেৰি পাৱাৰফুল ইয়াৰ কেৰেক্টাৰটো, প্ৰথম যেতিয়া মোক নেৰেট কৰিছিলে নানানে যে পাৰসৰ বহুত দিব্য শক্তি আছে, সি কেইবাটাও ৰূপ ল'ব পাৰে, সি একেটা একে ঠাইত ৰখি বহুত হৈ যাব পাৰে, যেনেকৈ আমাৰ ট্ৰেইলাৰ দেখুৱাইছে এখেত উৰিব পাৰে, চ' সেইবোৰ ছুপাৰ নেচাৰেল পাৱাৰ কিছুমান আমাৰ ওচৰত আছে, চ' এবছলিউটলি আপোনাৰ যিটো প্ৰথমতে মনত আছিলে যে ইমান ডাঙৰ কেৰেক্টাৰ যিটো লিখিছে সেইটো হিচাপত যদি নহয় একদম ফটোৱা হৈ যাব, চ' কি কৰিলে ভাল হয়, চ' সেই বস্তুটো যেতিয়া কৰিলোঁ যেতিয়া মোক ক'লে যে ইমানখিনি শ্বেডছ আছে কেৰেক্টাৰটো, ইটছ ভেৰি ডিফিকাল্ট ন, আৰু ষ্টৰীত ইমান চব প্লটছ আছে, মোৰ ভয় লাগি আছে যি যেতিয়া কৰিলে যে পাৱাৰফুল হয় পাৱাৰ আছে আমুক আছে তামুক আছে, তেতিয়া বহুত VFXৰ কথা আহি যায়তো, কিন্তু যিকণ যিখিনি VFX কৰিছে বা যিমানখিনি আমি গ্ৰীণ স্ক্ৰীণৰ কাম কৰিছোঁ ইমান টেকফুলি কৰিছে না কামটো, মই তেতিয়া মানে নিজে যেতিয়া কৰি আছোঁ আই ফিল চ' গুড, মানে থেংক গড এইখন বেয়া নহ'ব, একজেক্টলি সেইটো মানে এট দ্য মিড অফ দ্য শ্বুট মই গম পাই গ'লোঁ, মানে ইটছ গয়িং টু বি এ গুড প্ৰডাক্ট অনলি, আৰু গম পাই যায় ন কেতিয়াবা নিজে কাম কৰি থাকিলে দিছ ইজ গয়িং টু বি এ বেড প্ৰডাক্ট, আৰু আপুনি যেতিয়া কাম কৰিব যায় গোটেই চাৰাউণ্ডিংটোৱে কৈ দিয়ে, যদি আপোনাৰ প্ৰপাৰ্টিজ বেয়া থাকে বা আপোনাৰ কষ্টিউম হওক বা অপজিট কেৰেক্টাৰজনৰ যদি আপোনাৰ কাম দেখি পেলাই মানে অভাৰঅল ইউ গেট এ ফিল, একদম আই এগ্ৰি উইথ ইউ, মানে প্ৰডাকশ্যনত এটা স্মুথনেছ যেটা থাকে নহয়, খুব বোলে হাই ফাই প্ৰডাকশ্যন সেইটো কথা নহয়, কিন্তু যি হয় স্মুথনেছ যেতিয়া বস্তুবিলাকৰ হয় তেতিয়া গম পোৱা যায় যে ফাইনেল প্ৰডাক্ট ভাল হ'ব, ভাল হ'ব এক্সেক্টলি, চ' সেই ফিল যেতিয়া পালোঁ তেতিয়া মানে আৰু কনফিডেঞ্চ বাঢ়ি গ'ল, আৰু তাৰপিছত ভালেই লাগে ন, চ' বিং এন এক্টৰ আমাৰনো কি, আমি বিচাৰোঁ যে কেৰেক্টাৰ শ্বেডছ থাকক, সদায় এই কেইটাইপটো ওলাই থাকোঁ ন, কিবা এটা এনেকুৱা কৰোঁ যিটো মানুহে কৈ পেলাই ক'ব পাৰে এইবাৰ ভাল লাগিছে, নহ'লে আপুনি এটা কাম কৰাৰ লগে লগে আপোনাৰ নেক্সট আগৰ কামটো বা পাছৰ কামটো কম্পেয়াৰ হৈ যায়, তুমি মানে এই যে ক'লা যে ৰামধেনু চাই এৰিষ্ট্ৰকেটিক কিবা সেইটো মানে সেই তেনেকুৱা অফাৰ পাই পাই মোৰ মানে হেৰি হৈ গৈছে, মানে তেনেকুৱা কৰিব ইচ্ছা নাই, বেলেগ যিয়ে কৰা তেনেকুৱা খালি একেই বস্তু ৰিপিট কৰি থাকিব ভাল নালাগে, একজেক্টলি সেই কথাটো মই কিয় ক'লোঁ, আমি যিখন নিজৰ ছিৰিজ কৰিলোঁ নামটো কৈ দিওঁ ন কলৰৱ,
সেইখনত আমি কেকেদাৰ মানে চৰি কেকেদাৰ ওলাইছে সিদ্ধাৰ্থ শৰ্মা বেহৰবাৰী কেকেদাৰ, চ' তেওঁক আমি একদম ইণ্টেন্স ছিৰিয়াছ পুলিচ অফিচাৰ এজনৰ কেৰেক্টাৰ দিছোঁ, এণ্ড হি ইজ চ' থেংকফুল ফৰ ইট। নাই মই যে প্ৰথম যেতিয়া ফোন কৰিছোঁ যে বাসুদা বুলি মাতোঁ, অচদা এটা কেৰেক্টাৰ আছে পুলিচৰ, হে হয় নেকি, তেতিয়াই গম পালোঁ মানুহটো নট ইণ্টাৰেষ্টেড, কাৰণ এটা কৰি আছে আৰু তেওঁ নিজেও মানে অলপ বেলেগ জনৰ এটা প্ৰথম কথা বেহৰবাৰী আৰু পচন্দ নিচিনাটো ছিৰিয়েল আজিলৈকে ওলোৱা নাই নোলায়ো, মোৰ ফেভৰেট, অনেষ্টলি বিগ ফেন। চ' সেই কেৰেক্টাৰটো তেওঁ অলৰেডি কৰিয়ে আছে ন এটা, চ' তেওঁ মানে একেটা বস্তুকে দুবাৰ তিনিবাৰ কৰিব নিবিচাৰে, তেওঁ বিচাৰে যদি বেলেগ কিবা চিৰিজ আছে কওঁ, মই কৈছোঁ সাংঘাতিক চিৰিয়াছ। যদি কেৰেক্টাৰৰ কথা যেতিয়া ক'লোঁ, হি ৱাজ চ' ইণ্টাৰেষ্টেড যে কি হ'ব ভাল, ফাইনেলি যে মই অলপ অফ বিট অফ কেৰেক্টাৰ কৰিব যাওঁ, তেওঁক ক'লোঁ যে আপুনি আহক নেৰেশ্যনটো শুনক, নেৰেশ্যনটো শুনাৰ পিছত খুব ভাল পালে। আৰু এটা কথা মই দেখিছোঁ, মই নিজে জানো বা আপোনালোকে চবেই জানে, যেতিয়া অপজিট কেৰেক্টাৰটোৱে যেতিয়া ষ্ট্ৰং এক্টিং কৰি দিয়ে, সেই কেৰেক্টাৰজনে আৰু ভাল কৰি দিয়ে। চ' তেওঁ এগেইনষ্টত আছিলে স্নিগ্ধা গগৈ, ওৱান অফ দ্য ফাইনেষ্ট এক্টৰ, বিৰাট পাৱাৰফুল এক্টিং কৰিছে, কিছু কিছু জেগাত কেকেদা মাৰ খাই গৈছে, কিছু কিছু জেগাত কেকেদাই তাইক খাই দিছে, এনেকুৱা টাইপ মানে। চ' এইটো চ' ইণ্টেন্স, এইটো আমাৰ কাৰণে ভাল, আপোনালোকে যিমান ভাল কৰিব আমাৰ ভাল, এনেকুৱা টাইপ কোৱেক্টৰটো কিন্তু ভাল হ'বই লাগে, বৰ দিগদাৰ কোৱেক্টৰ যাৰ লগতে কৰোঁ, আৰু সেইটো যদি সিহঁতৰ লেভেলটো ওপৰ গৈ থাকে আৰু বস্তুটো বাঢ়ি বাঢ়ি গৈ থাকে, টিম ৱৰ্ক ন এটা বস্তু। এক্জেক্টলি, চ' এতিয়া ইটছ নট প্ৰমটিং বাট আই এম ছাপৰ্টিং ফিউ গুড প্ৰজেক্ট, এতিয়া যেনেকৈ মই নিজে কৰিলোঁ প্ৰশান্ত হৈকে এখন চিনেমা কৰিছোঁ ৰঞ্জিত দাৰ লগত, গুৱাহাটী ডায়েৰিজ, সেইখন হল খোলক সোনকালে, আমি উই আৰ ৰেডি ফৰ দ্য ৰিলিজ। চ' তাত ইমান পটেনশিয়েল থকা কেৰেক্টাৰ, গোটেই কেৰেক্টাৰ লিষ্টটো যদি আপুনি চাই, ইটছ এ ষ্ট্ৰং কেৰেক্টাৰ, চব বৰষাবা আছে, উৰ্মিলা মহন্ত আছে, ৰঞ্জিত দা আছে, কমল পৰাণ, কমল লোচন আছে, তাৰপিছত আৰু কাৰোবাক থৈ এৰি থৈ গ'লে ডাঙৰ কথা হ'ব, তুমি আছে, অঁ মই আছো, ভয়ো লাগিছিলে কৰিব কাৰণে, যেতিয়া মই ডিস্ক কৰিলো সমুজ্জ্বল কাছে এখন এৰেঞ্জ টু, সেইখনো কৰি আছিলে, বাইদেৱে আহি আছো, মই এখন ৰিলিজ হ'ল বুলি ভাবিছোঁ, ইহঁত কালি চাৰ্জ কৰি আছে, নাই হোৱা নাবিঙো হোৱা নাই, ভেৰি চুন, নাই নাই হ'ব, মই কালি ভাবি আছোঁ পূজাৰ পাছত ৰিলিজ হ'ব নেকি, আপুনি নাই না আছে, আপুনি আছে, মই এমৰ লিমা দাস, টাইম লাগে কিন্তু লাভ, আমাৰতো মানে বেসিক্যালি কি মানে লগ পালোঁ, কথা পাতিলোঁ, কিন্তু মানে বেছি টাইম ৱেষ্ট কৰিবলৈ নাই, গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড অৰেঞ্জখন যেতিয়া কৰিছে তেতিয়া আপোনালোকৰ ফিলটো কেনেকুৱা লাগিছে, মানে অঁ এতিয়াতো মই এৰেঞ্জ কৰি আছোঁ, এৰেঞ্জ মেৰেজ হয় নহয়, সেইটোতো ভাল লাগিছে আৰু চবকে ভাল লাগিছে, ডক্টৰ লিমা দাসৰ কাম বৰ ধুনীয়া নহয়, তেওঁ চকু চাই থাকিলে কথা পাতি দিব, মানে আপুনি মানে মানে বেলেগকৈ এক্টিং কৰিব নালাগে আৰু, মানে তেওঁৰ লগত কৰি হয়নে, এইটো হয় কিন্তু পূৰা ডক্টৰ লিমা দাস নিজে নিজে হৈ গৈছে, ওকে, সো তেওঁ লগত কাম কৰা, অফকোর্স শি হ্যাজ হার ওন চার্ম, শি হ্যাজ হার ওন চার্ম, ইয়া, সো তেওঁ যেতে মানে ওয়েন শি স্ট্যান্ড বাই ইউ, কেটো আইছে না রুমাই আইছে, নো মাই প্রসেস, সো যেতে কাম কৰি থাকে মানে লিমা যেতে আইছে আর লগত কোনো নাই, অকলে কৰিছে ইন্টারভিউ লৈছে, কেলে আপুনি উই ডিডন্ট ওয়ান্ট এনি ডিসটারবেন্স, নো ডিস্ট্রাকশনস, আমাৰ নালাগে, ও হেডান ওয়েসিস, ও ওয়েসিস দ্য লাস্ট কৰি কৰি কথাই উলোৱা নাই, তো এনে মানে তার মানে হাই হাই দিয়েছে, মাতটোতে মানে সি হেৰি কৰি পেলাই সত্য কি কয় আমাৰ হৰিশ্চন্দ্ৰ ন গোটেইটো সঁচা এটা কৈ দেই, জেৰিফাবাক যে কি কৈছিলা, কিবা এটা কথা জেৰিফাবাই কৈ আছে, কৈ আছে মই বহুত দীঘল, মই বহুত কথা কওঁ, ই ক'ব লাগিছিলে কিয় অঁ কি সঁচাকে কাম কৰিছা, একেলগে গম পাইছ, উই অলছ' লাভ ইউ জেৰিফা, আমি শুনি থাকোঁ জেৰিফা, উই লাভ ইউ, আমি ইয়াত মানে শুনিবলৈ মন যায় কথাবিলাক ন, সেইকাৰণে আমি নৰখোঁ
আৰু কিবা এটা কৈছিলে আৰু লাষ্টত কৈছিলে তেওঁ সেইটো সেইটো আমি ৰেকৰ্ড পালোঁ নে নাপালোঁ নাপালোঁ ন তেওঁ মানে আমি লাষ্টত ওৱেছিছে মই কাৰোবাক লগ কৰিব আছিলে আমি ইয়াতে এখন দোকান আছে তাতে কফি খাওঁ মানে তাক কৈছোঁ ব'লা কফি খাওঁগৈ জেৰিফা বাক আমি সোধা নাছিলোঁ নাই নাই মই এতিয়া কফি নাখাওঁ দেই মই একো কৈ নিকিছোঁ আপোনাক নাই কোৱা নহয় কি কয় আমি লাষ্ট এই প্ৰভু মই নজনো মই নোসোমোৱা জেগা পৰা এনেকৈ কেলৈ সোমাই যাওঁ বুলি কয় হেৰি চলি আছিলে ইভিনিং কাৰ্ফিউ কিবা চলি আছিলে ই ক'ব লাগে মানে ডাইৰেক্ট আৰু নাই আপোনাক কোৱা নাই আপাৰ আচামৰ গোন্ধ হয় নাই ষ্টেট ফৰ্ড লোন আমি কথাবিলাক পুৰা শিৱসাগৰ বুলি কৈ দিব আপোনাৰ শিৱসাগৰ নেকি মই ক'লোঁ শিৱসাগৰ বুলি মই জানো তাৰ শিৱসাগৰ বুলি মই ইমান কথা পাতিছিলোঁ তাকি ক'লে শিৱসাগৰ মোৰ ঘৰ যোৰহাট তেওঁ শিৱসাগৰ ক'ৰপৰা আহিল ই শিৱসাগৰত থাকে যে একে যোৰহাট শিৱসাগৰ একেখন গোলাঘাটো একে ন মোকনো কিয় একাষৰীয়ে কৈছে অ' তই মাজত চুকত চুক কৰি দিলে মোক ৰঞ্জিত দা ক'ৰ মা ঘৰ গোলাঘাট মা গোলাঘাট দেউতাহঁতৰ শিৱসাগৰ অৰিজিনেল মানে নামটি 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 মানে গুৰি ক'ৰবাততো আছে শিৱসাগৰ গোলাঘাট এই গোলাঘাট শিৱসাগৰটো বহুত ডাঙৰ কথা হৈছে কণ্ট্ৰভাৰ্চি হৈছে এতিয়া আমাৰ তাৰ কাৰণে বোলে একদম গোলাঘাট আৰু শিৱসাগৰৰ মাজত বোলে কাজিয়া একদম নকৰিব দেই শিৱসাগৰ চলিখিনি ধুনীয়া অঁ সঁচাকৈ দেই সেইটো কিন্তু হয় মানিব লাগিব শিৱসাগৰ গৈছে নাই দিৱালীত আজিকালি দেৱালী টাইমত হয় নাই এইটো কথা কোৱাৰ পিছত তই শিৱসাগৰ যা এতিয়া শিৱসাগৰ ছোৱালীবোৰ ধুনীয়া এইবুলি যে ক'লে এতিয়া এই ন মই কেলে কৈছোঁ শুনা আকৌ অঁ ক এই দিৱালী ডাঙৰকৈ পাতে নে আজিকালি কৈছিছ এই দৌলমুখ চাৰিআলি তাৰিআলি যে আগতে গেমলিং চেমলিং কৰিছে ডাঙৰ ডাঙৰকৈ যে হা এৰিয়াটো নহ'ল মানে পাতে নহয় তাত মানে এই হেৰি মানে ঢেৰ ষ্টলছ লাগে অঁ কুইক লটাৰী খেলাই যে গোটেই ৰাস্তাই ৰাস্তাই আৰু দিৱালী টাইমত মানে তাত আপুনি দুৰ্গা পূজাতে ফিল পাব মানুহ ওলাই আহে শিৱসাগৰ আৰু মই গৈছিলোঁ এবাৰ দিৱালীত দিৱালী ডি ডি এল জে হৈ গ'ল মানে বুজিছে ডি ডি এল জে দিৱালী আহ ইমান ধুনীয়া চব বহুত সৰুতে গৈছিলোঁ তেতিয়া দেখাত বহুত বেয়া আছিলোঁ সেইকাৰণে মানে আগলৈ যোৱা হেৰি হ'লেতো দেখিছে ৰেকৰ্ড কৰিছে এই কথাখিনি ক'ত দিব নাজানো তাকে তাকে ই বহুত কথা কৈ দিছে ৰেড বুলে আছিলেতো ৰেড বুলৰ মাজত কিবা নাইতো কিন্তু চাওক এনেকুৱা সাহসী মানুহ ক'ত পাব যিয়ে ঘৰত যি হৈ যাওক পৰিস্থিতি লাগিলে কেঁকাই বেকাই থাকিম কিন্তু সত্য কথাই সত্য কথা কিন্তু যোৰহাটৰো বৰ মম লগা আমাৰ অসমৰ ছোৱালীবোৰ বৰ ধুনীয়া যোৰহাটৰ ছোৱালীবোৰ ধুনীয়া বাৰু গুৱাহাটীটো ক'বই নালাগে ক'বই নালাগে সংমিশ্ৰণ চাৰিওফালৰ মানুহখিনি ইয়াতে আহেতো ইয়েছ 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 সেইকাৰণে আমাৰ হৰ্চি পূজা ডাঙৰকৈ পাতে থাকে এই কিবা এনেকুৱা শ্বুটিং টুটিং নাখা না হৰ্চি পূজা শ্বুটিং ৰাখিবাচোন তেতিয়া কিবা এটা হ'ব নহ'লে নহয় অৱশ্যে সঁচাকৈ তহঁতি এবাৰ কাম কৰিবি এবাৰ ৱেছিছ বাহিৰত কৰিবি সৰস্বতী পূজাত তহঁতি গৈ ন সৰস্বতীৰ ওচৰত কি কথা হ'লে কি কথা পাতিবলৈ একো নাই মানে জেগাটো পাই গৈছে সেইফালে মানে গুচি গৈছে সেইফালে দাদা একদম বঢ়িয়া হাঁহি এইটো দি আছে দাদা জানে যে এই ইহঁতৰ মাজত নোসোমাওঁ মই কিন্তু মানে মই গালি খাব লাগে কথা সুধিব লৈছোঁ আপোনাৰ প্ৰথম যেতিয়া বৌক ডেট মাৰিছিলে হটপটত লৈ গৈছিল নেকি তেতিয়া হটপট নাছিলে নাছিলে ন নহ'লে তালৈ নিলে হৈ চাগে বেলেগ বন্ধুৰ ৰেষ্টুৰেণ্ট আছিল হা ওচৰলৈ ন ওচৰলৈ ওচৰ বন্ধুৰ ৰেষ্টুৰেণ্টত বন্ধুৰ ৰেষ্টুৰেণ্ট ডিছকাউণ্ট দিছিলে ফ্ৰী দিছিলে ডিছকাউণ্ট ডিছকাউণ্ট ফ্ৰী দিলে তুমি কেনেকৈ লগ পালা হা তোমাৰ অৰ্ধাংগিনী ফেচবুক হয় নেকি দুটা এপিছড কৰিব লাগিব যদি ষ্টাৰ্ট কৰোঁ মই বহুত হৈ যাব ন খালী এনেই ক'ব পাৰোঁ আৰু ৰাতিপুৱা চাৰে ছটা বজাত মোৰ ফ্লাইট ছটা বজাত গাড়ী আহিছে আঠটা বজাত ফ্লাইট আছিলে আৰু চ' এই ছটা চাৰে ছটা বজাত উঠি পেলাইনো কি কৰিম তেতিয়া লেপটপটো অন কৰি ফেচবুক অন কৰিছে দেখিছোঁ ছোৱালীজনী অনলাইন আছে এনেই চেনি খাই ভাল নহয় এইবোৰ দিলোঁ আৰু টুইটকৈ ৰিপ্লাই আহি গ'ল সেয়াই লাষ্ট হাঁহি ৱাহ ফেচবুকত এতিয়া মই ফেচবুক কেনেকুৱা কাৰণ ধুনীয়া কাহিনী
সুখটো দেখা পাইছে তোৰ মুখত তই কব নালাগে বাৰু নেক্সট কি প্ৰজেক্ট আছে আমি কথা পাতি আহিলোঁ যি যি প্ৰজেক্ট কৈছে একেলগে কৈছে আপোনাৰ প্ৰমোশ্যন হৈ প্ৰমোশ্যন হৈ গ'ল আৰু ৰিল ড্ৰামাৰ কথা কৈ দিয়া এৰেঞ্জটো কৰি কেনেকুৱা লাগিল তোমাৰ এৰেঞ্জটোখন কৈ সঁচাই ভাল লাগিলে আমাৰ লগত ভাল লাগিলে এক্টিভ টিমটোৰ লগত মানে সমুজল কাশ্যপৰ মই কাম কৰা নাছিলোঁ কেতিয়াও আগে পিছে দ' উই নো ইচ আদাৰ আৰু আমাৰ ইণ্ডাষ্ট্ৰীটো সৰু ইণ্ডাষ্ট্ৰী আমি সকলোৱে সকলোক চিনি পাওঁ চ' মই জানো তেওঁ কাম কৰা ষ্টাইল কেনেকুৱা ভেৰি ইউ নো হেপি ৱে টু ডু ৱৰ্ক উইথ হিম মানে আপুনি যেতিয়া কাম কৰিব ইউ আৰ অলৱেজ হেপি মই কোনো ষ্ট্ৰেছ নাই কোনো হেৰি নাই কাম কৰি ভাল লাগে এনেকুৱা হ'লে আৰু সেই ছিমিলাৰ এক্সপিৰিয়েঞ্চ মই নানানৰ লগতো পাইছোঁ মই একচুৱেলি বহুত ষ্ট্ৰেছ ফ্ৰী মানে বেছি ষ্ট্ৰেছ নিদিয়ে বুঢ়ীয়াকৈ মোক দিয়ে কেতিয়াবা মোকতো দিয়া নাই মই প্ৰথম কৰিছোঁ ইয়াৰ লগত সেই ৰুমটোত সি ষ্ট্ৰেছ এটা এটা দিয়ে আৰু সাতাইছটা মোক কিন্তু একদম দিয়া নাই দেই সাতাইছটা চিন খালি কেৰেক্টাৰটো যি ষ্ট্ৰেছ আপোনাক নাই দিয়া ন নাই নাই মই দামিনী বুলি এখন ছিৰিয়েল কৰিছোঁ আৰু নয়ন আজি পাহৰি গ'ল তাকৰি নয়ন খাওঁ যিয়ে লিখিছিলে বিগ শ্বাৰটো নয়ন সাউত মৃত্যুঞ্জয় চ' তাত মানে কি হৈছিলে দামিনী এটা ৰুমৰ পৰা ওলাই গুচি গৈ পেলাই সৰু ৰুম এটাত থাকেগৈ মোৰ লগত কাজিয়া লাগে কিয় কাজিয়া লাগে আৰে ঘৰ এৰি গুচি যা ভাই ৰুম এৰি কোন যায় বাৰু ৰুম এৰি গ'ল যিটো ৰুম দেখুৱালে সেইটো মানে তাহাঁতৰ ষ্ট'ৰ ৰুম বুজিছে গোটেই ঘৰটোত 10x10 হ'ব 10 ফুট বহল 10 ফুট দীঘল একদম টিকলা ৰুম না খিৰিকী না ভেণ্টিলেটৰ সন্মুখতে এখন ডাঙৰ দৰ্জা আছে সেইপিনে বাথৰুম আৰু মানে বালকনিখন আছে দেট ইজ দ্য অনলি চ'ৰ্চ অফ গেটিং এয়াৰ হা জুলাই অঁ হয় সেইদিন 40 কিমান ডিগ্ৰী হৈছিলে অসমত আৰু মই তাৰ আগতে কিয় কাম কৰিছিলোঁ মানে 10 দিনমান শ্বুটত নাছিলোঁ চ' গোটেই চিনকেইটা একেদিনাখনে 27টা চিন ধৰিছে আৰু সেই 10x10 ৰুমত আপোনাৰ কেইটা বেবী লগাইছিলে এটা দুটা তিনিটা চাৰিটা অঁ চাৰিটা মাল্টি কেমেৰা মানে লাইট মানে তেতিয়া নট হেৰি LED লাইট নহয় দেই ফিল্ম লাইট একটা দুটা তিনিটা চাৰিটা পাঁচটা লাইট লগাইছে চ' যদি বাহিৰৰ টেম্পাৰেচাৰ 45 আৰু ডে টু নাইট কৰিছে আৰু গোটেই ঘৰটো বাহিৰৰ পৰা ট্ৰিপাল দি ঢাকিছে মানে দেৰ ইজ ন' স্ক'প অফ গেটিং এয়াৰ অলছ' মানে মেকআপ নাই লোৱা মই আৰু মই সেইদিনা মানে এটা বিচনাত অকল এনেকৈ বহিছোঁ নাই মেকআপ দি লাভ নাই মানে শ্বৰ্টটো দিওঁ এনেকৈ মুচোঁ মানে এইটো মুচোঁ শ্বৰ্টটো দিওঁ আহোঁ চেপোঁ মেলোঁ বেলেগ এটা পিন্ধো নেক্সট দিন সাজি 27টা চিন লৈছে ড্ৰেইন মোৰ মানে গাত চাগে পানী নাথাকিলেগৈ আৰু কোনেও কৰা নাই ইমান কষ্ট মোৰ গাত লাগে জানানে হে মৃত্যুঞ্জয় আৰাম দিছা সেইটো হয় কিন্তু কেতিয়াবা হৈ যায় আৰু নানানে ভাল পাওঁ বহুত কাম কৰিব আছে হৈছে দেখিলে আছে এক মিনিট এই টিকাহান আৰু এনেকৈ নোলোৱা হাতখন দেখুৱাই দিয়া হাতখন দেখুৱাই দিয়া হৈ গ'ল নাই হোৱাটো অঁ কণ্টিনিউ ব্ৰেক নহয় এইটো বাৰু এতিয়া খুলিব পাৰোঁ এনেকৈ খুলি চাওঁ অঁ ঠিকে আছে আৰু আৰু কিনো কওঁ ভাল লাগিছে গৰম পৰিছে বিপ বাজিব মানে অ হেতু বিপ বাজিব অ তেতা নকও এটা কাটি দে কি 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 খাব কি কি আছে খাবলে খাবলে কি খানা পানি গলে রেড বুল এটা কথা তোমা বলে মই শুনিছো তুমি যে ডিনার কৰিব যাবা গ্লাসত বলে বস্তু গ্লুক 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 কিবা কিবা ফ্যান লাগিব আর ফিজি সাউন্ড হল রেড বুল আ খুলুতে থাকো খানা কে করে হেতু শুট টু দেরি হবলি কই দিনি হল ফোন কই কই মই গয় হ ডাঙৰ পাংগা হৈ গৈছে জানে মই চেকত নামটো ভুলকে লিখিলো নিজৰ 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 লিখিব লাগে একাউণ্ট নম্বৰ ভুলকে দিলো চেক বাউন্স মোৰ তাহাঁতি যি দিছিলে মোৰ মোৰ কাৰণে বেউঞ্চ মাৰিলে তাৰপৰা মোৰ এমাহমান লাগিছে পইচাটো আকৌ উলিয়াওঁতে বম্বেৰ পৰা মইতো বোলো চেইছেতো পইচা আৰু এটা কথা মুম্বাইত যি কাম কৰোঁ পইচাটো নাযায় নাযায় জানো অঁ সেইটো হয় কিন্তু নাযায় নগ'ল মই কেতিয়া নগ'ল গ'ল ডেইলি হ'ব পাৰে নামটো ভুল কেনেকৈ দিলা নিজৰ নামটো ভুল এটা জিৰ' কমাই দিলোঁ
বোম্বে কেতিয়া যাবা এতিয়া নেক্সট বোম্বে নাযাওঁ বোম্বে গেলে আমি টানা না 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 আশা কৰোঁ এনেকুৱাই হওক বোম্বে যদি অডিচনত কোনোবাই কাষ্টিং ডিৰেক্টৰে চাই আছে একচুৱেলি বোম্বে ইয়ালে আহি মজাক কৰ অলৰেডি কবি ভি বুলালো মই হাজির হম মই ইয়াতে বেলা বেঠা হুঁ কুছ কাম নহীঁ মই চলা যাওঁগা মেৰে কো লে যাওঁ ইয়াৰ সে আজি গৈ ইয়াৰ পৰা ইয়াৰ পৰা সিলেক্ট কৰিব ৰুক কুছ চন্দ পেছো কে লিয়ে কিয়া কৰিব বোম্বে লে দাদা গৈছেন আপুনি গৈ আছো হোপফুলি কিবা এটা পাইছোঁ এতিয়া কোভিডৰ কাৰণে নাজানো আকৌ ডেট চেঞ্জ হৈ যায় নেকি সেইটোতো হয় বাৰু যিসকল মানুহ এতিয়া চাওক চৰকাৰে এক তাৰিখৰ পৰা চব খুলি দিব একদম হাত জোৰকৈ ৰিকুৱেষ্ট কৰিছোঁ ভিৰ নকৰিব প্লিজ মাস্ক পিন্ধি থাকিব প্লিজ অলপ ৰেছপনচিবল নিজেও বনাওক আকৌ যদি লকডাউন হৈ যায় আকৌ যদি কোভিডৰ উৎপাত বাঢ়ে আমাক আৰু দেখা নাপায় একদম দেখা হয়তো কেতিয়াবা নিউজ চেনেলে দেখুৱাব এইজন এজন শিল্পী আছিল আৰু ভেকচিন ল'ব লাগে ভেকচিন লওক প্লিজ লওক কিন্তু নিজে লাভ নাই পূজা বুলি এদিন আমি এটা বছৰ চেক্ৰিফাইচ কৰিছোঁ এই বছৰ চাওক কিন্তু ভিৰ নকৰক চাওক পূজা পূজা হিচাপে যাওক পূজা কৰক দেৱী মায়ে আশীৰ্বাদ দিব এই পকৰী খাওঁ ঘুগুনি খাওঁ চাওমিন খাওঁ ছোৱালী চাওঁ ল'ৰা চাওঁ প্লিজ চাওক ছেফ ডিষ্টেঞ্চ ছফুট দিছোঁ এটা বা এডাল আগত এনেকৈ বান্ধি ল'ব ছফুট আৰু এডাল ছফুট পিছফালে বান্ধিব এপিনে ছফুট এপিনে ছফুট মাজত সোমাই পেলাই গৈ থাকিব চাবলৈ সেনেকুৱা প্লিজ কৰক আমাৰ কাৰণে ভাল কাৰণ ছেকেণ্ড আৰু এটা থাৰ্ড ৱেভ যদি থাৰ্ড লকডাউনটো আমি এফৰ্ড আই কেনট এফৰ্ড মই চেচ চব চেচ হ'ব চ' লেটছ বি ৰেছপনচিবল প্লিজ সেইটোৱে অনুৰোধ কিবা এটা কৈ আছিলে এনে একচুৱেলি সেইটোৱে মই ক'ব বিচাৰিছোঁ যে মানে চব মানুহে সেইটো ভাবিব তুমি যেনেকৈ কৈছা কথাখিনি চবৰ নিজৰ যদি সেই ফিল্ডটো থাকে চবৰ মনত যদি ভাবে আমিয়ে নিজে আঁতৰাব লাগিব গোটেই হেৰিটো গতিকে চবৰ যদি সেই কনচিয়াছনেছটো আহি যায় চব মানুহ তেনেকৈয়ে থাকিব আমি ক'বলৈ দৰকাৰ নাই ন কাৰণ চৰকাৰেও এৰি দিছে চব বস্তু চব মানে ৰাইজৰ ওপৰতে এৰি দিছে হয় কাৰণ চৰকাৰে কিমান চাব কিমান কৈ থাকিব কিমান মাস্ক সেইটো ডুগ্ৰী নাই থাকি লাভ নাই চব নিজে নিজে ৰেছপনচিবিলিটি গতিকে আপ চৰকাৰকে ভৰোচে বেঠে কিয় পাতা চৰকাৰ আপকে ভৰোচে বেঠাই হিন্দীত ক'লো ডাইলগ প্লিজ ডাইল নাপায় অসমীয়াত অনুবাদ কৰোঁতে টাইম লাগিব মই যি কি নহয় এটা আছে নে ডাইলগতে মই নৱাজুদ্দিন ছিদ্দিকী কয় যে এই যে ষ্টোন মেন কিখন কিয় পাতা ভগৱান খুদি কিয় বলতে অঁ হেৰি হে না ভগৱানকে বেঠে ভগৱানকে ভৰোচে মাত মাত বেঠো কিয় পাতা ভগৱান তো ভাৰে ভৰোচে বেঠা বেঠাব এনেকুৱা টাইপ এটা দিয়ে সেইটো টাইপ ডাইলগ মই সেইটাৰ পৰাই মাৰিছিলোঁ বাৰু গম পাইছে তুমি ক'ব নালাগিছিল চৰকাৰটো মাজত দি দিলে তুমি ক'ব নালাগিছিল চেজ দি দিলা মোৰ বৰবাদ দি দিলা মই ইমান ধুনীয়াকৈ খাই থৈ দিছিলোঁ ভাবিছিলে যিয়ে জানে জানিব তলত লিখি দিলে হয় ন সেইটো তুমি পূৰা ৰাজহুৱা কৰি দিলা ই মানে ডাইলগো চুৰ কৰে যিবিলাক কাম আহে কিবা গান এটা সদায় মাথা গৰম হৈছিলে এই গানটো মোক কৈছিলে বে এই জয়দা আহি মাজত সোমাই দিলে বিতুপলে গান এটা কৰিলে তিনিজনী ছোৱালী লৈ ছোৱালীকেইজনী নামো কৈ দিওঁ বাবলি বৰা ছিংগাৰ আছিলে বনশ্ৰী আৰু ইজনী আছিলে আইৰিছ ছেত্ৰী তিনিজনী ছোৱালী লৈ ট্ৰেভেল ছং টাইপ বগা মাটিত জিপ লাইনিং সেইসব মই নাজানো তাৰপিছত বিতুপনটো থাকিলো ল'লে মোক আৰু এই মানুহজন আছে সেইটো মই নহয় গানটো ভাল আছিলে সেইটো বোলো পইচা লাগিছিলে গোটেইকেইটা হ'ব পাৰে তুমি কেলৈ কৰিলে তেতিয়াহ'লে তাৰপৰা মোক বিতুপনটো মোলৈ ডেইলি বহি থাকে সি কৈছে ইউ দি এটা গান পাইছোঁ কৰিম কৈছোঁ পৰিয়া তাৰপিছত আৰু সি গ'ল আৰু ছিংগাৰ লগত ডিছকাশ্যনত মোক ক'লে কি নাই ইউ দি এটা কথা ইয়াং আৰ্টিষ্ট বিচাৰিছে ল'ৰাজন ইয়াং লাগে কৈছোঁ অঁ ঠিক আছে উপায় নাই মইতো বুঢ়া হৈ গ'লোঁ হয়নে তাৰপিছত লঞ্চত মাতিছে গানটো লঞ্চ কৰিব আকৌ এংকৰিং মোকে মাতিছে ভাবোঁ মোক কেনেকুৱা হিউমিলিয়েট হৈছোঁ মানে ময়ে যাব লাগিব ময়ে ক'ব লাগিব ইয়াং ল'ৰাজন কোন ইয়াং ল'ৰাজন মই কৈছোঁ যদি এইপিনে ল'বই আছিলে মোক আগতে কৈ দিম আঁতৰি দিওঁ ন মোক কৈছে একদম ইয়াং ল'ৰা বিচাৰিছে বুজিছে ত্ৰিছ বছৰ পঁচিছৰ পৰা ত্ৰিছৰ ভিতৰত বিচাৰিছে চালা চল্লিছ লাখ নে কি সেইটো কোৱা নাই তুমি মই কিন্তু মই সেইকাৰণে সুধিলো আগত ক'ব পাৰিম নে নাই তুমি মেচিয়ৰ কেৰেক্টাৰ ভাল কৰি আছা
তাৰপিছত আৰু যেতিয়া মাতিছে ইপিনে গামোচা চামোচা পিন্ধাই প্ৰথমতে ছাগলীক যে খুৱাই লৈ কাটাৰ আগত ভালকে খা মোক গামোচা পিন্ধাই সম্বৰ্ধনা আৰু দেই মাইকটো দিছে গানটো লঞ্চ কৰিব লাগে বৰ ভাল লাগিছে গানটো লঞ্চ কৰিছে এইটো দিছে দে এনেকে দিছে গানটো চাই যাব ফ্ৰেম ৱাইজ হা জিপ লাইনিং কৰিছে হা ৱাটাৰ ৰেফটিং কৰিছে হা তিনিজনী ছোৱালীৰ লগত ঘূৰিছে হা গাড়ী লৈ ফুৰিছে হা মোক কৈছে এইৰে বিয়েৰ খোৱা চিন আছে মানে ইয়াত বনফায়াৰ হৈছে আৰু সেইটো হৈছে কেনেকুৱা ফূৰ্তি কৰিলে সিহঁতি পিকনিক কৰি আহিলে মোক চালে নিনিলে মোক কমচে কম লৈ যা লোকৰ হিচাপে লৈ যা ন বহুত না তোৰ ফূৰ্তি কৰি অংকে নাই নুসুধে ন এইবোৰ বাজেট থকা গানত মোক শুনিলি না বিতুপনক মই বেয়া বুলি কোৱা নাই নহয় কাক কৈছে মানে মই কাকোৱে বেয়া বুলি কোৱা নাই নাই সি বহুত কাম কৰি দিছে মোক তাক মই বেয়া পাব নোৱাৰোঁ আই লাভ ইউ টু বিতুপন ব্ৰোমেন্স বহুত ফটো আমি কৰিলোঁ বহুত ফটো আমি কৰিলোঁ আপোনালোকে প্লিজ গালি নিদিব হাঁহি থাকক বহুত দিনত হাঁহিব পালোঁ বহুত দিনত আমি শ্বুট কৰিলোঁ ফাইনেলি আপোনালোক সকলোকে কওঁ ৰিল ড্ৰামা ছাবস্ক্ৰাইব কৰক আৰু মৃত্যুঞ্জয় চাওক সকলোৰে কমেণ্ট কৰক আমাৰ কি হৈছে বেয়া হৈছে ভুল হৈছে সবখিনি আপোনালোকে কমেণ্ট কৰি আমাক কওক যিখিনি নেক্সট এপিছড হয়তো আমি ভাবি আছোঁ নেক্সট ছিজনটোৰ কাৰণে সো গতিকে আপোনালোকৰ সেই কমেণ্টখিনি আমাক খুব দৰকাৰ হয়নে বাৰু আপোনালোকে যদি ছাবস্ক্ৰাইব চাইছে তেতিয়াহ'লে আমাক প্লিজ এই এপিছডত কমেণ্টত দিয়ক চাইছোঁ কি ভাল পাইছে কি বেয়া পাইছে কৰেক্ট আপুনি কৈ যাওক আমাৰতো লিষ্টখন দীঘলৈ যাব নহয় অকল ৰিল বুলি ক'ব নোৱাৰোঁ ৰিলেমাৰ ক'ব নোৱাৰোঁ নহয় পাৰোঁ একো নাই বেছি ক'ব মানে আমাৰ কথাটো হৈছে আমি অকল মৃত্যুঞ্জয় কৰা নাই নহয় একেলগে আমাৰ গুৱাহাটীত আহি আহিছে এৰেঞ্জটো আহি আছে সেই প্ৰজেক্ট আহি আছে প্ৰথমটো মৃত্যুঞ্জয় চাবই ৰিল ড্ৰামাত এইটো খুব ভাল হৈছে আমি তিনিজনে আছোঁ এইখনত আৰু কলেজ আকৌ নকওঁ আৰু আমাৰ তাৰপিছত গুৱাহাটী ডায়েৰিজ ফিল্ম এখন আহি আছে সোনকালে ৰিলিজ হ'ব হোপফুলি এৰেঞ্জ পাৰ্ট টু যদি এৰেঞ্জ পাৰ্ট ওৱান চোৱা নাই ইউটিউবত এৰেঞ্জ চাব আৰু এৰেঞ্জ পাৰ্ট টু আহি আছে আমাৰ স্পেচিয়েল এপিয়াৰেঞ্চ আছে আমাৰ ইউডিৰ আৰু কি আছিল আৰে বাহিৰ প্ৰজেক্ট নালাগে বাহিৰ প্ৰজেক্ট নালাগে বাদ দিয়া আমাৰ অসমক এটাকে উঠাওঁ অসমীয়া মানুহ অসমক উঠাওক আৰু ৰিল ড্ৰামা ৰিল ড্ৰামাটো ছাবস্ক্ৰাইব কৰিলে চবৰ কাৰণে ভাল কাৰণ এতিয়া অসমীয়া অতিথি এজ অফ নাও ৰিল ড্ৰামাই যি আছে অকল মৃত্যুঞ্জয় নহয় তাতো আৰু বেলেগ ছিৰিজো ভাল ভাল ছিৰিজ আছে কেনিয়া কৰিছে সংকল্প ভাল কণ্টেণ্ট অসমীয়াত লাগে যদি ছাপোৰ্ট লাগিব আৰু দুৰ্বল মানুহ সময়ৰ সোঁতত হেৰাই যায় শক্তিশালী মানুহে ইতিহাস ৰচে লাচিতৰ দেশত আন এজন বীৰৰ আগমন ঘটিব মৃত্যু যাৰ ওচৰত হাৰ মানিব সি ঢুকোৱা নাই সি জীয়াই আছে তাৰ মৃত্যু মোৰ হাতেৰেই হ'ব মৃত্যুঞ্জয় অ'কে প্ৰভা প্ৰভা মোৰ আদালতত এটাই শাস্তি মৃত্যুদণ্ড বহুত লাল কিয়া হামনে আপনি এই গুচৰি কি এপিছডৰ নামে আছে ৰঞ্জিত লাল বৰুৱা তুমি দুৱাৰা চাইডৰ বাকী আৰু কিনো ক'ম বহুত হৈ গ'ল টাইম যাওঁ বোলো আপুনি ভাতটো খাওকগৈ আৰু ধুনীয়াকৈ লগতে ঠাণ্ডা ঠাণ্ডা পানী ফূৰ্তি পানী ফূৰ্তি পানী নাখাওঁ দিয়া আৰু আমাৰ সঁচাকৈ কৰিবলৈ একো নাই ক'বলৈ একো নাই লোকেটা ফেচেছ আমি কি কৰিম মানে এনেকুৱা টাইম কিন্তু আমি বহুত ঠানিলোঁ ধুনীয়াকৈ হৈ গ'লে আজি এটা মই তোমাক সুধোঁ চাপ'জ মৃত্যুঞ্জয় যদি আপুনি ওচৰত আহিবলৈ কোৱা মৃত্যুঞ্জয় কেৰেক্টাৰ যদি আপুনি কৰি থাকে আপুনি কেনেকৈ অন্ধ হ'লহেঁতেন এবাৰ দেখুৱাই দিয়কচোন চাব বিচাৰিছে কম্পিটিশ্যন আছে নে মোৰ তাৰমানে চকুকেইটা ইমান চকুকেইটা ইমান ডাঙৰ অন্ধ হোৱাটো কষ্ট নহয় আপোনাৰ চকুকেইটাই মই তোমাৰ ছিষ্টেমতে কৰিলোঁ হয় মই ফ'কাছটো মই ওচৰত ৰাখিলোঁ এনেকৈ ফ'কাছটো দূৰত নাৰাখিলোঁ হয় এনেকৈ ওচৰত ৰাখিলোঁ কাৰণ মই নাটক এখন কৰিছিলোঁ স্কুলৰ মানে চকুকেইটা মানে বিৰাট এট্ৰেক্টিভ আৰু ইমান এট্ৰেক্টিভ হয় নহয় নাজানো কিন্তু চকু মানে হেৰি নিচিনা
নাবাজুদ্দিন হক বা ইরফান খান হক তেওঁলোকৰ সেই কেটাগৰী তেওঁলোক মানে সেই চকুটো তেওঁলোকৰ নাৱাজুদ্দিনৰ লগত এখন চিনেমা কৰিছিলোঁ কিন্তু ৰিলিজ ওলালে মায়াতি চিত্ৰপন্থে শ্বুট হৈছিলে বাৰু হ'ব দিয়ক কেতিয়াবা বেলেগ ডাঙৰ প্ৰজেক্ট ৰখি আছে চাগে কৰিবলৈ এতিয়া মই নকওঁ পাৰ চলে কেনেকৈ কৰিলে নহ'লে ট্ৰিমাৰ এটা আছে মোৰ ওচৰত পাৰ টকলা এবাৰ এবাৰ মই নাটক এখন কৰিছিলোঁ স্কুলত পিছত মই এখন ডিৰেক্টো কৰিলোঁ বেলেগ এখন স্কুলত এজ এ ডিৰেক্টৰ সেইখনত কি হয় নাটকখনত মানে 95% অফ দ্য প্লে লাইট নাথাকে ষ্টেজত লাইট মানে ৰিভাৰ্ছ লাইটিং বুলি কয় যেতিয়া লাইটটো গুচি যায় ইন দ্য ষ্টৰী তেতিয়া ষ্টেজত লাইটটো অন হয় চ' গোটেই প্লেখন মানে ডাৰ্কনেছত কৰিব লাগে অলড' লাইট আছে কিন্তু ফৰ দ্য কেৰেক্টাৰ্ছ লাইট নাই তো সেই বস্তু এটা সেইটো তেতিয়াই সৰুতে সেই এটা এক্সপিৰিয়েঞ্চ পাইছিলোঁ তেনেকৈ আমাক ডিৰেক্টৰে ট্ৰেইন কৰাইছিলে প্ৰথমতে লাইট একদম অন্ধকাৰত প্ৰেক্টিচ কৰিব দিয়ে সেইটো এটা বাট অন্ধৰ পৰা এইটো বেলেগ বাৰু ইউদি লাষ্ট এবাৰ শুনি যাওঁ কি নীৰৱ নীৰৱ কি লাগি গ'ল আৰু সেই চব কিছুমান মই নিজৰ ফ্ৰেণ্ডৰ পৰা ইনস্পায়াৰ হৈছো মোৰ লগৰজন আছিলে সি মানে কথাটো কোৱা এটা এনেকৈ মাৰি নামাৰিলে নোলায় মাৰিছিল আমি আকৌ লগ পাইছো অতি সোনকালে সঁচাকে সোনকালে লগ পাইছো থেংক ইউ